বিহু নাচ আৰু বিহু ঢোলৰ কৰ্মশালা ৱাও বেছি একো নকওঁ আপোনাৰ কাছে উপভোগ কৰক মানুহক চক্ৰ জিন্তুহঁতে ইমান ধুনীয়াকৈ ইমান কষ্ট কৰি আমাৰ সংস্কৃতি ৰক্ষাৰ অৰ্থে ইমান ধুনীয়াকৈ কাম কৰিছে আপোনালোকে চাওক আৰু উৎসাহ দিয়ক তেখেতসকলে আকৌ আমাৰ সংস্কৃতি ৰক্ষাৰ কাৰণে আৰু বিভিন্ন ধৰণৰ কাম কৰি যাব পাৰে এয়া নিউজিলেণ্ড বিহু টেলিকাষ্ট কৰি আছে সিহঁতৰতো সিহঁতে কৰি আছে আৰু ময়ো আপোনালোকৰ কাৰণে কৰি আছোঁ আৰু অলপ ছাপোৰ্ট কৰিব One, two, three, go! এয়া আমাৰ সুপাৰ টেলেণ্টেড জিন্তু একা নিঞ্জা পুৰা তাল বজাৰ ব্যস্ত এইফালে না Rangdhali
এতিয়া সোণাৰ উঠেনো খুজিব গলোহেঁতেন লাহৰি গলোহেঁতেন লাহৰি মই হেনো দেখিলে এতিয়া